গাত লাগি থকা চেকাবোৰ মই নাইকিয়া কৰিব লাগিব যাতে মই জীয়াই নাথাকিলেও কোনেও ক'ব নোৱাৰে যে মই মোৰ সমস্যাবোৰৰ পৰা পলাই ফুৰিছিলোঁ সি যে পৰীক আজি এইখন ঘৰলৈ আহিবলৈ মানা কৰিলোঁ ধৰি লোৱা এয়া তাৰ আৰম্ভণিয়ে আচ্ছা পলা মই মাক হোৱা কথাটো তোমাৰ সন্মতি এতিয়াও নাই নেকি নহ'লে তুমি তুমিও যে নহয় কি কথাবোৰ চিন্তা কৰি থাকা আচলতে ছোৱালীজনী বেয়া নহয় বাইদেউ অথনি তাইক মই বৰ বেয়াকে ক'লো বেচেৰে চাগে মোক বেয়াই পাইছে এই যে মই ড্ৰিংকছ কৰোঁ অতীতক পাহৰিবলৈ যত্ন কৰোঁ ক্লাবত সকলোবোৰ গোট খাই থকা স্বত্তেও আপোনালোক দুগৰাকী যে আহিলে মোৰ বৰ ভাল লাগিছে আপোনাৰ কি হৈছে জানিবলৈ ক্লাবৰ সকলোৱে বাট চাই আছে আপুনি ফোন কৰাৰ আগে আগেহে মোৰ ঘটনাটো ঘটিল অঁ আপুনি যি ধৰণে ফোন কৰিলে নহয় আমি সকলোৱে ভয়ে খাইছিলোঁ ময়ো বৰ চিন্তাত পৰিছিলোঁ কি জানিবা মোৰ ভৰিটো ভাগিলে পিছে এতিয়া বিষটো অকণমান কমিছে হওক তেওঁ ভগৱানে যে আপোনাক ইমানখিনি ৰাখিলে অ' চাহ নিচা চাহ লওক দিয়া মালেও আনিছিলোঁ একাপ অঁ দিয়া ময়ো খাওঁ আপুনি একো কৰিব নালাগে নহয় মা মই চাহ আনি দিছো আপুনি ইয়াতে বহি খাওক আপোনাক কি লাগে মোক কলে হল মই আনি দিম মা ৰব ভাল পাইছেনে অকমান দিয়া আপোনালোকে খাওকচোন অঁ খাম খাওক বা মলয়া আপুনি কিন্তু বেছ ভাগ্যৱতী দেই কিয় বোৱাৰীৰ কাৰণে অঁতো আজিৰ যুগত কোন বোৱাৰীয়েনো এনেকৈ দীঘলকৈ উৰণি লৈ শাহুৱেকক ভৰিত ধৰি শুশ্ৰূষা কৰে নহয়নে বাৰু অঁ অথনি কেইটামান কথা আপোনাৰ বিষয়ে বোৱাৰীয়েকৰ আগত কৈছিলোঁ নহয় বা আপোনাৰ বোৱাৰীৰহে যি উত্তৰ শুনি মই আচৰিত হ'লো দেই মই সকলো শুনিছো বাৰু চাহ খাওকচোন অঁ দত্তনী আমিও বেছি দেৰি নকৰোঁ ইফালে ক্লাবত সকলো ৰৈ আছে নহয় সোনকাল কৰোঁ হয় হয় মইনা অঁ কি কৰি আছা এয়া সঁচাকৈ ডাঙৰ কথা বৌ কি ডাঙৰ কথা বাইদেৱে আপোনাক বুজি পাইছে বৌ অথনিও আপোনাৰ কথা মোৰ আগত ইমান ভালকৈ কৈ আছে মোৰ যে বিশ্বাসেই হোৱা নাই মায়ে মোৰ কথা অঁ ময়ো সুবিধাটো পাই আপোনাৰ কথা বৰ ভালকৈ কৈছোঁ নহয় বাইদেউ হয়তো এইবাৰ সলনি হ'ব মা সলনি হ'ব বুলি মই একো কৰা নাই মইনা মই যি কৰিছোঁ সেয়া মোৰ কৰ্তব্য এতিয়া গম পালে নিজৰ জীয়েকক ফোন কৰি মাতোঁতেও আহিবলৈ সময় নাপালে এতিয়া বিপদটোত আপোনাকহে ওচৰতে পালে হ'ব দিয়া মইনা আমি সদায় নিজৰ কামবোৰ ভালদৰে কৰি যোৱা উচিত ভাল কাম কৰিলে ভগৱানে চকু মেলি চাবই ভালেই হ'ল আপুনি সত্যত আছিল যে শেষত আপোনাক বাইদেউ বুজি পালে হেৰি মইনা তুমি চব্জিখিনি বনালা নেকি নাই নহয় দালিখিনি হৈছেহে মই যোগাৰ কৰি দিওঁ ঠিক আছে তুমিও যে নহয় বাথৰুমলৈ যাওঁতে অকণমান সাৱধানে যাব লাগে ভাগ্য ভাল যে ইয়াতকৈ বেছি নহ'ল এতিয়া অলপ বিষটো ভাল পাইছেনে নহ'লে ডক্তৰক মাতি দিয়ে ভাল হ'ব নেকি নালাগেও এতিয়া ইমান বিষোৱা নাই অথনি আছিল গুণগুণে গৰম পানীৰে সেক দি তেল মালিচ কৰি দিয়াত অলপ আৰাম পাইছোঁ বেচেৰীৰ আজি বৰ কষ্ট হ'ল অথনিৰে পৰা মোৰ লগতে লাগি আছে নহয় ঘৰততো কোনো নাছিলেই ভাগ্য ভাল যে ইহঁত দুজনী আছিল গুণগুণ গুণগুণক আকৌ কিয় মাতিছ অফিচৰ পৰা আহিছোঁ যে মোৰতো বিষাই আছে চাহ একাপ খাওঁ চাহ খাবলৈ যদি মন গৈছে মইনাক ক'লেই হ'ল গুণগুণে চাগে অকণমান ৰেষ্ট লৈছে তাইনো কিমান কৰিব অৱশ্যে হয় পিছে মোৰ চাহ একাপৰ বৰ প্ৰয়োজন হৈছে আপোনালোক মতা মানুহবোৰ যে নহয় মাইকী মানুহৰ দুখ ভাগৰ একেবাৰে বুজি নাপায় অথনিৰে পৰা এজনী মানুহে ঘৰখন চম্ভালি আছে মোৰতো এয়াই এতিয়া আকৌ আপোনালোকৰ চাহ কাপহে ডাঙৰ হ'ল গুণগুণক আমনি নকৰিব কিবা খাবলৈ মন গ'লে মইনাক ক'লে হ'ল হ'ব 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 কিবা ঔষধ পাতি আনিব লাগিব নালাগে
গুণগুণে ওচৰৰ ফাৰ্মাচীখনলৈ ফোন কৰি ঔষধ আনিলে। গুণগুণে? অঁ, তাই কিন্তু বৰ এক্টিভ দেই। তাইনো কেতিয়া ফোন কৰি এইবোৰ কৰিলে, মই একো গমকে নাপালোঁ। ঠিক আছে, মেডিচিনখিনি আনিলে যেতিয়া আজি চাই লোৱা। ময়ো তাকে ভাবিছোঁ। আপুনি কাবেৰীলৈ ফোন এটা কৰকচোন, মোৰ এক্সিডেণ্টৰ খবৰ পায়ো তাই এতিয়ালৈকে ঘৰ পোৱাহি নাই। ঠিক আছে। কিবা ভাবিছা? হ্যাঁ, তাকে ভাবিছোঁ। কেইদিনমানৰ পাছত মোৰ অফিচৰ কাম আৰম্ভ হ'ব, তোমাক এনেকৈ অকলে এৰি হ'ব? উপায়তো নাই, এনেকৈ চলিব লাগিব। এটা কাম কৰোঁ নেকি? কি? ক'ৰবাত এগৰাকী কাম কৰা মানুহ মেনেজ কৰিব পাৰিলে হ'ব। নালাগে, কাম কৰা মানুহ বিচাৰি পালেও ইমানবিলাক খৰচ। এতিয়া এনেকৈ যাওকচোন, পাছৰ তিনিমাহত দেখা যাব। অ, আজি তোমাৰ খবৰটো আমাৰ ঘৰৰ মালিকক দিলোঁ। কি ক'লে তেওঁ? শুভেচ্ছা জনাইছে। তাৰপাছত? পাঁচমাহ সোমোৱাৰ লগে লগে অসমীয়া ভাল তাৰিখ এটা চোৱাই পঞ্চামৃত তেওঁলোকৰ ঘৰতে খুৱাব পৰা যাব। কিন্তু তেওঁলোকে সেইবোৰ নহয় বিচাৰ, সকলো কাম নীতি নিয়ম মতে কৰিব পাৰিলে ভাল। মই কথাখিনি খুৰাক ক'লোঁ, তেওঁ মোৰ কথাত সন্মতি জনাইছে। তুমি আকৌ তেওঁক আমাৰ কথাবোৰ কৈ দিয়া নাইতো? নাই নাই, সেইবোৰ কথা আকৌ মই কিয় ক'ম? আমাৰ ঘৰৰ পৰাও কোনো মানুহ আহিব লগা নাইতো, তেতিয়া তেওঁ মোক কথাটো ক'লে। ভালেই হ'ল দিয়া। তই পৰিলে নিজে ফোন কৰিছিল নেকি? নাই কৰা, কি বুলিনো ফোন কৰোঁ? ঘৰখনত যে কি খনি সোমাল চাওকচোন, এটাৰ পাছত আন এটা সমস্যা। এৰাও, ময়ো ঘৰলৈ যাবগৈ লাগিছিল। ঘৰখনত ইমানবোৰ ঘটনা, তহঁতকনো এৰি মই এতিয়া কেনেকৈ যাওঁগৈ? তুমি মাৰ ওপৰত কি যাদু কৰিলা? অথনিৰে পৰা কেৱল তোমাৰেই কথা কৈ আছে। মই কৈছিলোঁ নহয়, সময়ৰ লগত সকলো সলনি হ'ব, এতিয়া দেখিছা। যাদু একো কৰা নাই, মাত্ৰ তেওঁৰ মোৰ প্ৰতি থকা বিশ্বাস চাগে অকণমান বাঢ়িছে। হয়তো মোক ক'ৰবাত বুজি পাইছে। অৰ্ধাংগিনী আগবঢ়াইছে আইডিয়া 4G, ডাইনাছো, টিভিএছ আপাচি, মেট ব্লু, নিহাৰ জেসমিন, ট্ৰেন্স, ফিলিপস হেয়ার স্ট্রেটনার্স, স্টাইল উইথ কেয়ার, পূজার হাজে হাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার। আচুরিত কথা তো কিয়, তাকে তো মো ভাবিছো, কথা তো কি? আজি দেখুন হেনর এজাত। হয়তো ঘরখনলৈ এটা পৰিৱৰ্তন অহা নাই নে? মইও সেইটোৱে ভাবিছোঁ, মা যেন সলনি হৈছে। তোমাৰো সেই একেই অনুভৱ হোৱা নাইনে? অফিচৰ পৰা অহাৰ পিছৰ পৰাই মাৰ মুখত কেৱল গুণগুণৰ প্ৰশংসা। এতিয়া গুণগুণে বা কি যাদু কৰিলে? মানুহ সলনি হোৱা দেখিছোঁ, কিন্তু এনেকৈ হঠাৎ? বাৰু, ঈশ্বৰে যে চকু মেলি চালে, যি হৈছে ভালৰ বাবে হৈছে বুলি ধৰি ল'লেই হ'ল। ঘৰখনত মানুহবোৰ এনেকৈ থাকিলে কিমান যে ভাল লাগে। তাকেই চেষ্টা কৰোঁ, মাৰৈ যে শেষত গুণগুণক বুজি পালে, সেইটো কম আনন্দৰ কথানে? কথাটো বৰ বেয়া হ'ল, মুখৰ আগতে ছোৱালীজনীক ইমান বেয়াকৈ ক'ব নালাগিছিল। হেৰি নহয়, তই পৰিলে নিজে ফোন কৰিছিল নেকি? নাই কৰা, কি বুলিনো ফোন কৰোঁ? ঘৰখনত যে কি খনি সোমাল চাওকচোন, এটাৰ পাছত আন এটা সমস্যা। এৰাও, ময়ো ঘৰলৈ যাবগৈ লাগিছিল। ঘৰখনত ইমানবোৰ ঘটনা, তহঁতকনো এৰি মই এতিয়া কেনেকৈ যাওঁগৈ? বৰদেউতাকে এনেকৈ কোৱাৰ পাছত কোনটো সতেৰেনো ছোৱালীজনী এইখন ঘৰলৈ আহিব আৰু? তেখেতৰ এইটো অৱস্থাত ময়ো তাক ইয়ালৈ মাতিবলৈ সাহস গোটাব পৰা নাই। এতিয়ালৈকে ময়ো দুবাৰমান তাৰ লগত কথা পাতিবলৈ গ'লোঁ, নাই, সি দেখোন ওচৰলৈ গ'লে গুচি যায়। মানুহজনৰ যে ভোক পিয়াহো নোহোৱা হৈছে, টোপনিও নোহোৱা হৈছে, এনেকৈ যে কি হ'ব আৰু? ঈশ্বৰৰ ওপৰতে সকলোবোৰ এৰি দিছোঁ, তেৰাই যি কৰে কৰিব, আমি নোৱাৰোঁ কিটো কৰিম? হেল্ল' ঋত্বিক,
তোমার লগত মোর এটা বিশেষ কথা আছে হয় দেউতা কওকচোন তুমি ব্যস্ত আছা নেকি নাই নাই এনে আছো আসলতে মৃত্যুক ইয়াত এনেকুৱা এটা ঘটনা ঘটি আছে যে ঠিক আছে দেউতা মই সোনকালে গৈ আছোঁ আপুনি চিন্তা কৰিব নালাগে মা ভালে আছে নহয় ভালেই ৰাখিছোঁ ঠিক আছে দেউতাই ফোন কৰিছিল নেকি কি ক'লে দেউতাই মোক ঘৰলৈ মাতিছিল কিবা বিশেষ কথা আছে বোলে বিশেষ কথা মষ্ট প্ৰবেবলি পেঞ্চনৰ কথাটোৱে হ'ব দেউতা যদি এইবাৰ গুৱাহাটীলৈ যাব লগা হয় অকলে যাবলৈ নিদিবা পল্লৱো আছে সিও সহায় কৰিব পাৰিব কি হ'ল কি চিন্তা কৰিছা নহয় মানে দেউতাই কিবা বিশেষ কথা থকা বুলি ক'লে যে এক্সিডেণ্টৰ পাছত দেউতাক চেক আপৰ কাৰণে গুৱাহাটীলৈ লৈ যাব লাগিছিল সেইটো কথাই হ'ব কিজানি বাইদেৱে মোৰ অফিচৰ কামত গুৱাহাটীলৈ যাব লগা আছেই যাওঁতে দেউতাকো লৈ গ'লে কেনে হ'ব বেয়া নহ'ব আপুনি যি ভাল দেখে তাকে কৰিব অঁ আৰু এটা কথা কওক তুমি মাৰ ওপৰত কি যাদু কৰিলা অথনিৰে পৰা কেৱল তোমাৰেই কথা কৈ আছে মই কৈছিলোঁ নহয় সময়ৰ লগত সকলো সলনি হ'ব এতিয়া দেখিছা যাদু একো কৰা নাই মাত্ৰ তেওঁৰ মোৰ প্ৰতি থকা বিশ্বাস চাগে অকণমান বাঢ়িছে হয়তো মোক ক'ৰবাত বুজি পাইছে পিছে এনেকৈ সদায় থাকিব পৰাটোহে কথা পাৰিবা তুমি কেৱল তোমাৰ দায়িত্ববোৰ সুকলমে কৰি যোৱা ভাল ফল পাবাই ঠিকে অঁ দায়িত্ব বুলি কওঁতে মনত পৰিছে মায়ে একাপ আদা দিয়ে ৰঙা চাহ খাব বিচাৰিছে মই দি আহোঁগৈ ৰ'ব মোৰ কথা শেষেই নহ'ল গ'লেই নহয় ৰাতিপুৱাৰ পৰা কথা এটা ভাবি আছোঁ অৱশ্যে ভাবিছোঁহে তুমি বা কি কোৱা কি কথা মা বন্ধৰ দিন এটা চাই তোমাৰ মা দেউতাক আমাৰ ঘৰে ভাত এসাঁজ খাবলৈ মাতিব পাৰোঁ দেখোন মা তুমি এইখন ঘৰৰ বোৱাৰী কথাটো তুমিহে ভাবিব লাগিছিল তুমি যেতিয়া নাভাবিলাই ময়ে মনত পেলাই দিলোঁ বাৰু কাবেৰী কাইলৈ অলপ সোনকালে ওলাবা অফিচলৈ দেৰি কৰিব নালাগে কিয় কি কিয় কাইলৈ বিশ্বকৰ্মা পূজা তুমি নাজানা নেকি আজি মোক মিতৃকে বাৰে বাৰে কৈছে সোনকালে গৈ কাইলৈ পূজাৰ কামত অলপ লাগি ভাগি দিব লাগিব মই মানে নাযাওঁ বুলি ভাবিছিলা নেকি কাইলৈ এনেও দেওবাৰ আৰু যোৱা তিনি বছৰে তুমি অফিচৰ পূজাত যোৱা নাই এইবছৰ অন্তত থাকা ভাল লাগিব
থাকিব পাৰি, কিন্তু সকলোৱে নিজৰ ফেমিলি লৈ অফিচলৈ আহিব আৰু মই অ' কথা সেইটোহে। তুমি আনৰ কথাত কান্দিব নালাগে নহয়, নিজৰ কথাত গুৰুত্ব দিয়া। অৱশ্যে মই তোমাক মাতিবই নালাগে, তোমাৰ ঘৰুৱা অফিচ, কিন্তু তুমি নাথাকিলে মোৰ ভাল নালাগিব যে সেইকাৰণে কৈছোঁ। ঠিক আছে, কিবা এটা কৰিব লাগিব। আজি মোৰ গাটো কিবা ভাল লাগি থকা নাই। কিয়? ক'ব নোৱাৰো। হয় নেকি? তুমি সোনকালে আহিবাচোন। তুমি টেনচন নল'বা, দৰাকেইজন আহি পালেহিয়ে মই 10 মিনিট কথা পাতিম আৰু ঘৰলৈ গুচি আহিম, তুমি ৰেডি হৈ থাকিবা। ঠিক আছে, মই ডক্টৰ এপইণ্টমেণ্টটো লৈ থ'ম, সোনকালে আহিবা। ঠিক আছে, মই গৈ থাকোঁ। একো নহয়, বহাচোন। মই ৰাতিপুৱাৰ পৰা কথা এটা ভাবি আছোঁ, অৱশ্যে ভাবিছোঁহে, তুমি বা কি কোৱা? কি কথা মা? বন্ধৰ দিন এটা চাই তোমাৰ মা দেউতাক আমাৰ ঘৰে ভাত এসাঁজ খাবলৈ মাতিব পাৰোঁ দেখোন। মা, তুমি এইখন ঘৰৰ বোৱাৰী, কথাটো তুমিহে ভাবিব লাগিছিল। তুমি যেতিয়া নাভাবিলাই ময়ে মনত পেলাই দিলোঁ বাৰু। পাৰি, মইনো কি কওঁ? মইতো তেনেকৈ তোমালোকৰ ঘৰলৈ যোৱাই নাই, মাৰাই চাগে মোৰ মুখখনেই পাহৰিলে। দেউতাৰ খবৰ এটাও ল'লোঁ আৰু সকলোৱে মিলি ভালকৈ ভাত এসাঁজো খাম, নে কি কোৱা? আপুনি গ'লে মায়ে খুব ভাল পাব। জানো, মৃত্তিকক ক'বাচোন, আমি দুজনী বাৰু ফ্ৰীয়ে থাকোঁ, বাপেক পুতেকহালৰহে সময়ৰ মূল্য বেছি, তেওঁলোকে সময় দিলেই হ'ব আৰু। আপুনি অৱশ্যে ঠিক কথাই কৈছে বাইদেউ, নহ'লে এটা কাম কৰিলে কেনেকুৱা হয়, দুয়োখন ঘৰ মিলি পিকনিক এটা যাওঁ, ভাল লাগিব। এওঁৰ কথা শুনা, তেওঁলোকক আগতে ভালকৈ ভাত এসাঁজ খাবলৈকে মাতিব পৰা নাই। গুণগুণ, মা, তুমি মাৰ ফোন নাম্বাৰটো দিবাচোন, মই তেওঁৰ লগত কথা পাতিম। ঠিক আছে। চাওঁ মইনা, মোক দিয়া, মই লৈ যাওঁ। বাইদেউ কেনেকৈ সলনি হ'ল দেখিছেনে, বিশ্বাস হয়নে বাৰু? হয় কিয়া ছাৰ, কাইলৈতো বিশ্বকৰ্মা পূজা, কি হ'ল অফিচত দেখোন একো যা যোগাৰে নাই। ছাৰ, আচলতে এই বিষয়ত মই আপোনাৰ লগত পাতিম বুলি ভাবিয়ে আছিলোঁ, কেনেকৈ কি কৰিলে ভাল হয়? এটা কাম কৰিব, পূজাৰ কাৰণে যিমানখিনি খৰচ হয় তাৰে হিচাপ কৰি অফিচৰ একাউণ্টৰ পৰা উলিয়াই ল'ব, মই এতিয়াই ছাইন কৰি দিম। ঠিক আছে ছাৰ। আৰু শইকীয়া, এটা কাম কৰিব, এইবাৰ পূজা ভাগ অলপ ডাঙৰকৈ আয়োজন কৰিব, এমপ্লয়ীসকলৰ পৰিয়ালবৰ্গকো নিমন্ত্ৰণ জনাব, লাগিলে বাধ্যতামূলক বুলি ক'ব, সকলো আহিলে তেতিয়াহে ভাল লাগিব। এইটো কিন্তু একেবাৰে ঠিক কথা কৈছে। আৰু দুপৰীয়াৰ ব্যৱস্থা কি কৰিব, খিচিৰি? যোৱা বছৰতো খিচিৰিয়ে দিয়া হৈছিল, গতিকে এইবছৰ খিচিৰি কৰিলে ভাল হয় নেকি? কিন্তু কাইলৈতো পূজাই, পূজাৰীজন পামনে নাই? যোৱা বছৰ পূজাৰীজন আছিল, মই তেওঁ কেতিয়া কণ্টেক্ট কৰিছোঁ? ৰ'ব, হ'ব হ'ব, আপুনি সোনকালে তেওঁ কণ্টেক্ট কৰিব। ঠিক আছে ছাৰ। আৰু শইকীয়া, আপুনি এটা কাম কৰিব, অফিচৰ প্ৰত্যেকগৰাকী এমপ্লয়ীক এখনকৈ ভাল ডায়েৰী আৰু এটা ভাল পেন গিফ্ট কৰিব, তেতিয়া সকলোৰে মনবোৰো ভাল হৈ থাকিব। হয় ছাৰ, আপুনি একো চিন্তা কৰিব নালাগে, সকলোবোৰ ব্যৱস্থা মই কৰি দিওঁ, আৰু লগতে মূৰ্তিয়া ভাগো আনিব লাগিব, মই কামবোৰত ধৰোঁগৈ। ঠিক আছে ঠিক আছে, ঠিক আছে, আপুনি এটা কাম কৰিব, পুলিনকো লগত লৈ যাব। অ'কে ছাৰ, আহিছোঁ। অ'কে, মই আজি ৰাতিপুৱা গুণগুণৰ লগত কথা পাতিছিলোঁ, বোলো তেখেতসকলক এদিন আমাৰ ঘৰলৈ মাতোঁ নেকি? অঁ হয়, ৰ'বা তেতিয়াহ'লে, এখেতৰ লগত দুই এদিনতে এপাক মাৰিম। মানে খুৰাদেউ কাইলৈ, মানে খুৰাই এখেতে গুৱাহাটীলৈ যাব নেকি? ৰাতি 10 বাজিবৰ হ'ল, এতিয়ালৈকে কাবেৰী অহা নাই, তুমি মাকজনী হৈ খবৰ ৰাখিছানে? শৰ্মিলাৰ লগতে থকা বুলি কৈছিল, ফোন কৰিছিল। নিজৰ ফুলকুমলীয়া ছোৱালীজনীক এৰি সদায় সদায় শৰ্মিলাৰ ৰুমত থকাৰ অৰ্থ কি? মই ভাল পোৱা নাই। অৰ্ধাংগিনী,
অর্ধাঙ্গিনী আগবঢ়ালে আইডিয়া ফোর জি ডাইনাসো টিভিএস আপাচি মেড ব্লু নিহার জাসমিন ট্রান্স ফিলিপস হেয়ার স্ট্রেটনার স্টাইল উইথ কেয়ার পূজার সাজে সাজি উঠক মন সকলোরে প্রতি উৎসবতে বিগ বাজার হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার।